হয়, মোর নাম রজিনা আপতার হয়, মই বৰপেটাৰে বাসিন্দা হয়। মই স্যাটারডে মানে শনিবারে বহরীর পৰা আহি আছিলোঁ। বহরীত মই এখন কস্তুরবা গান্ধী বালিকা বিদ্যালয়ত কর্মরত হয়, তারপরা মই আহি আছিলোঁ। আহি থাকোতে মই আপনার এয়া আম্বাৰী নামিলো, গাড়ি পৰা নামি পেলায় মই লগে লগে এয়া হোটেল মানাসৰ সন্মুখৰ পৰা এখন হেৰি ই রিক্সা এখন মই উঠিলোঁ। ই রিক্সাখনত উঠি পেলায় মই ভিটু যাওঁ বুলি কলোঁ, ভিটুৰ ওচৰত মোৰ ঘৰ হয়, তালৈকে মই যাওঁ বুলি কলোঁ। তেওঁ ঠিক আছে, ভাড়াটো বন্দোবস্ত কৰিলে 20 টকা বুলি পেলায়, মই ঠিক আছে মানিলোঁ। দেন মই মুসলিমপতি গৈ পেলায় মোৰ মেডিচিন এটা ল'ব লগা আছিলে, উইদিন 1 মিনিট মই আহিয়ে গ'লোঁ। মোৰ লাগেজ বেগ এখন আছিলে, তাত মোৰ অল ডকুমেণ্টছ আছিলে, HSLC মাৰ্কশ্বীট, চাৰ্টিফিকেট কওক, এডমিট বুলি কওক আপোনাৰ, দেন মোৰ HSৰ, BEdৰ, BSc, MSc, টেটৰ মোৰ গোটেইখিনি ডকুমেণ্ট যোনখিনি হয়, ভোটাৰ, আধাৰ, গোটেইখিনি আছিলে, যোনখিনি বহুত এচেঞ্চিয়েল হয় আমাৰ কাৰণে, চবৰে কাৰণে আজিকালি। তো সেইখিনি লৈ পেলাই তেওঁ মানে 1 মিনিটৰ ভিতৰতে উধাও হৈ গ'ল পিলপিলি চালকজন, ই ৰিক্সা চালকজন। তেওঁক মই বিচাৰিলোঁ এফালে এফালে, মই গম পালোঁ CCTV ফুটেজ আছে, তো তাৰপৰা মই অফিচাৰক ইনফৰ্ম কৰিলোঁ, আহিলোঁ মই। তো তেওঁ ডিটেক্ট কৰা হৈছে, কিন্তু তেওঁ যদি বিচাৰে, ইচ্ছা কৰিছে, যদি মই ৰিকুৱেষ্ট কৰিছোঁ এই থ্ৰু দ্য মিডিয়া, ইফ হি উইচেছ টু ৰিটাৰ্ণ মাই এচেঞ্চিয়েল ডকুমেণ্টছ তেওঁ কৰিব পাৰে, মই অনুৰোধ কৰিছোঁ। আৰু লিগেল একশ্যনটো লোৱা হ'ব আদাৰৱাইজ যদি তেওঁ ৰিটাৰ্ণ নকৰে। তো মোৰ এইখিনিয়ে ক'ব লগা আছিলে, এইখিনি বহুত এচেঞ্চিয়েল ডকুমেণ্ট হয়, লাইফ মোৰ ৰিলেট হৈ আছে, মোৰ জব আছে এতিয়া, তো মই এইবোৰ ডকুমেণ্ট লাগি থাকিব। গতিকে তেওঁ যাতে অনুগ্ৰহ কৰি মোৰ ৰিকুৱেষ্টটো শুনি পেলাই, মোৰ হাম্বল ৰিকুৱেষ্টটো একচেপ্ট কৰি ৰিটাৰ্ণ কৰি দিয়ে, আদাৰৱাইজ মই লিগেল একশ্যন লৈছোঁ অলৰেডি, আৰু তেওঁ পস্তাব লাগিব। ধন্যবাদ জনাইছোঁ। আমাৰ থানা এলেকাৰ এগৰাকী যুৱতী ৰজিনা আপতাৰ, তেওঁ এটা অভিযোগ দিছিলে যে তেওঁৰ ই ৰিক্সাত গৈ থাকোঁতে আমাৰ VIP পইণ্টৰ ওচৰত তেওঁ কিবা এটা কিনিবৰ কাৰণে নামিলে, আৰু সেই সুযোগতে তেওঁ উঠি অহা ই ৰিক্সাখন সেই স্থানৰ পৰা আঁতৰি যায় য'ত তেওঁৰ অতি খুব ইম্পৰ্টেণ্ট ডকুমেণ্টছবিলাক আছিলে আৰু বেগ আছিলে, ভেলুৱেবল গুডছ আছিলে। তো আমি ইতিমধ্যে আমাৰ সেইটো অঞ্চলত আমাৰ CCTV কেমেৰা আছিলে, আমি CCTV কেমেৰাৰ ফুটেজ আমি আইডেণ্টিফাই কৰিছোঁ ই ৰিক্সা চালকজনক, কিন্তু আমি বিচাৰি আছোঁ, একচুৱেলি লোকেট কৰিব পৰা নাই এতিয়ালৈকে, আমি চেষ্টা কৰি আছোঁ আৰু খুব আজিৰ ভিতৰতে আমি তেওঁক লোকেট কৰিব পাৰিম। কিন্তু আমি তেওঁক এইটো সকীয়াই দিব বিচাৰিছোঁ যে যদি তেওঁ ইচ্ছা কৰে বস্তুটো ঘূৰাই দিব পাৰে, আদাৰৱাইজ লফুল একশ্যন ল'বলৈ আমি ব্যৱস্থা কৰি আছোঁ। সকলোকে আমি এইটো অনুৰোধ জনাম, ই ৰিক্সা যিহেতু এতিয়া সংখ্যা বাঢ়িছে, তো আপোনালোকে ই ৰিক্সাত উঠোঁতে অলপ সাৱধান হ'ব লাগে, ৰাইজে সাৱধান হ'ব লাগে, কোনো বস্তু এৰি পেলাই যাব নালাগে, ভেলুৱেবল গুডছ তাত এৰি যাব নালাগে, সেইটোৱে আৰু বেলেগ আৰু।